গুড মর্নিং ষ্টুডেণ্ট, এইবাৰ যিসকল ষ্টুডেণ্টে এইচ এছ অৰ্থাৎ ক্লাছ টুৱেলভৰ এক্সাম দিছে তেওঁলোকে যদি ভিডিঅ'টো অ'পেন কৰিছে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব। সেইবাবে আপোনালোকে জানিব পাৰে যে আজি ৰিজাল্ট 9 বজাত দিব কি নিদিব, আপোনালোকে পুৰা কনফাৰ্ম। আজি যিহেতু 9 বজাত আজি ৰিজাল্টটো দিবই, তাৰ আগত আপোনালোকে যদি কনফাৰ্ম নহয় তেন্তে আপোনালোকৰ যিকোনো ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। আপোনালোকে তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব মই লিখাৰ দৰে এইচ এছ ৰিজাল্ট 2024 আসাম বোৰ্ড বুলি লিখি দিব। লিখি দিয়াৰ লগে লগে আপোনালোকে চবে তলত চাব পাৰে 9 May 2024। আপোনালোকে চাব পাৰে ৰিজাল্ট আসাম .NIC 2024 এইচ এছ ৰিজাল্ট লিংক। তাৰপিছত আপোনালোকে চাব পাৰে বোৰ্ড নেম আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল ACC। তাৰপিছত চাব পাৰে ৰিজাল্ট 2024 ডেট 9 May 2024। আপোনালোকে চাব পাৰে আজিয়ে দিবই মানে 9 বজাত। তাৰপিছত আপোনালোকে চাব ৰিজাল্ট ডাউনলোড টাইম মানে কোনটো সময়ত দিব, আপোনালোকে চাব পাৰে ইয়াত 9 AM আপোনালোকে চাব পাৰে। তাৰপিছত আছে আসাম এইচ এছ ৰিজাল্ট চেক, আপোনালোকে ৰোল নাম্বাৰ আৰু ৰোল কোডৰ জৰিয়তে আপোনালোকে ৰিজাল্ট নাম্বাৰখন ৰিজাল্টখন চেক কৰিব পাৰিব। তাৰপিছত আপোনালোকে ৱেবছাইট লিংক মানে আপোনাক এইটো ASSEC.assam.gov.in আছে যে এই ৱেবছাইটটো আপোনালোকে যিকোনো ব্ৰাউজাৰ অপেন চাৰ্চ কৰি আপোনালোকে আপোনাৰ ৰোল আৰু কোডটো দি আপোনালোকে আপোনাৰ ৰিজাল্টটো চাব পাৰিব। যদি চাব নোৱাৰে তেন্তে আপোনালোকে চেনেলখন ছাবস্ক্ৰাইব কৰি ৰাখিব, ভিডিঅ'খন লাইক কৰি দিব। মই আপোনালোকক 9 বজাত এটা ভিডিঅ' বনাই আপলোড দিম, তাৰপৰা আপোনালোকে ৰিজাল্টখন আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে অতি সহজে চাই ল'ব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। তাৰ আগতে আমাৰ ৰংগুজ বেগুচাৰে কি দিছিলে আমাৰ শিক্ষামন্ত্ৰী আপোনালোকে এবাৰ চাই লওক। অহাকালিয়ে দিছিলে, মই আপোনালোকক দেখাব নোৱাৰিলোঁ। মই মানে আপোনালোকক ভালদৰে কনফাৰ্ম কৰিবৰ কাৰণে এই আমাৰ শিক্ষামন্ত্ৰী ৰংগুজ বেগুচাৰৰ টুইটটো দেখাই আছোঁ আপোনালোকক। এয়াই হ'লে ৰংগুজ বেগুচাৰৰ টুইটখন আপোনালোকে এবাৰ ভালদৰে চাব। নেক্সট ভিডিঅ' এটা লগ কৰোঁ তেতিয়ালৈ আপোনালোকক ধন্যবাদ।